Welcome to Patka Classes. Indian Polity video series এতিয়ালৈকে আমি ডিসকাস কৰিলো ভাৰতবৰ্ষৰ সংবিধানৰ বুৰঞ্জীৰ বিষয়ে সংবিধান কেতিয়া সৃষ্টি কৰা হৈছিল কেনেকৈ সৃষ্টি কৰা হৈছিল কোন কোন মানুহ জড়িত হৈ আছিল আৰু লগতে কোৰ পৰা কি ধাৰ লোৱা হৈছিল সেই গুটেখিনি কথা আমি ডিসকাস কৰিলো আগৰ গিটা পাৰ্টত লগতে প্ৰিএম্বলৰ বিষয়ে আৰু সংবিধানৰ প্ৰথম পাৰ্টৰ বিষয়ে পাৰ্ট 1 যেটো 1 ৰ পৰা 4 লৈকে আছিল ওকে যত ইউনিয়ন এণ্ড টেৰিটৰিজৰ বিষয়ে উল্লেখ কৰা হৈছে যেতিয়া মানে ভাৰতৰ সংবিধান স্বাধীনতা পালে স্বাধীনতা পাইছে প্ৰথম কাম হৈছিল ভাৰতবৰ্ষৰ সীমাটো নিৰ্ধাৰণ কৰাটো ভাৰতবৰ্ষৰ সীমা কোৰ পৰা কোলে হ'ব হেতু প্ৰথম কাম আছিল নিৰ্ধাৰণ কৰাটো হেতু ইনক্লুড কৰা হ'ল পাৰ্ট 1 অফ আৱাৰ কনস্টিটিউশন ওকে তাৰ পিছত আহিলে সিটিজেনশিপ যে কোন কোন লোক ভাৰতবৰ্ষৰ নাগৰিক হ'ব বা ভৱিষ্যতো কেনে সৰি তো কোন কোন লোক ভাৰতবৰ্ষৰ নাগৰিক হ'ব আৰু ভৱিষ্যতেও কোন কোন লোকে ভাৰতৰ নাগৰিকত্ব কেনেকৈ ধৰণে পাব সেইখিনি কথা উল্লেখ কৰা হ'ল পাৰ্ট 2 অফ আৱাৰ কনস্টিটিউশন যেটো হৈছে আৰ্টিকল 5 ৰ পৰা আৰ্টিকল 11 লৈকে 5 to 11 পাৰ্ট 2 অন সিটিজেনশিপ আৰু সময় কি হলনি হ'ল কেনেকৈ নিয়মবিলাক হলনি হ'ল নাগৰিকত্ব লাভ কৰা ভাৰতবৰ্ষত সেইখিনি কথা আমি উল্লেখ কৰিম এই ভিডিঅত আৰু যিখিনি এমেন্ডমেন্ট হ'ল যেটো আমাৰ CAA বুলি কোৱা হয় কনস্টিটিউশন সিটিজেনশিপ এমেন্ডমেন্ট এক্ট যেটা বিল পাস হয় এক্টলে ফৰ্ম হয় সিটিজেনশিপ এমেন্ডমেন্ট এক্ট আৰু লেটেস্টটো আছিল 2019 চনত যেটো অসমৰ লগত বহুত গুৰুত্বপূৰ্ণ ওকে বহুত হুলস্থুল হৈছিল এটো লৈ সো সেইখিনি লাগে কি হলনি হ'ল নিয়মখিনি নাগৰিকত্ব লোৱাৰ ক্ষেত্ৰত সেইখিনি আমি ডিসকাস কৰিম এই ভিডিঅত আৰু কি কাৰণে হেৰুৱাব পাৰে নাগৰিকত্ব সেইখিনি কথাও উল্লেখ কৰা হ'ব এই ভিডিঅতে ওকে সো আৰম্ভ কৰিছো ভিডিঅটো আৰ্টিকল এটাকে আমি চাই যাম 5 ৰ পৰা 11 লৈকে তাত ডিফাইন কৰা হৈছে ইণ্ডিয়ান সিটিজেনশিপ যেটো মেইন কাম আছিল সেকেন্ড মোস্ট ইম্পৰ্টেন্ট কাম আছিল আফটাৰ ডিফাইনিং দা টেৰিটৰি ইনে সিটিজেনশিপ বুলি ক'লে সিটিজেন বুলি ক'লে ভাৰতবৰ্ষৰ তিনি ধৰণৰ মানুহক ধৰা হয় প্ৰথম কথা হৈছে যে আমাৰ সিটিজেন নৰ্মেল সিটিজেন তাৰ পিছত আহিল এলিয়েন মানে বেলেগ গ্ৰহৰ পানী কথা কোৱা নাই ইয়াতে এতিয়া ভাৰতবৰ্ষত যদি বেলেগ দেশৰ কোনো মানুহ আছেহি আহি সো সেইখিনি হৈছে এলিয়েন ওকে তাতো দুটা ধৰণৰ থাকে এলিয়েন এটা হৈছে ফ্ৰেন্ডলি এলিয়েন এটা হৈছে এনিমি এলিয়েন সাপোজ কোনোবা এখন দেশৰ লগত যুদ্ধ হ'ল পাকিস্তানৰ লগত যুদ্ধ হ'ল পাকিস্তানৰ কোনো মানুহ আহি ভাৰতবৰ্ষত আছেহি তো তেওঁলোক হ'ব এনিমি এলিয়েন এটা কথা হৈছে কি ইয়াৰ পাছত আহিব পাৰ্ট 3 আহিব ফান্ডামেন্টাল ৰাইটস যিখিনি বহুত গুৰুত্বপূৰ্ণ এই ফান্ডামেন্টাল ৰাইটস খিনি কিন্তু সবে পায় ওকে ভোট দিয়াৰ অধিকাৰ নাপায় কিন্তু বাকি ফান্ডামেন্টাল ৰাইটস খিনি এলিয়েনৰ পৰা সিটিজেনশিপও পায় কিন্তু এনিমি এলিয়েনৰ ক্ষেত্ৰত কি হয় আৰ্টিকল 22 আন্ডাৰ যেটো মানে সেফ গাৰ্ড এটা আছে ওকে যে পুলিচে ইনে বিনা কাৰণত এৰেষ্ট কৰিব নোৱাৰে হেতু কিন্তু নাথাকিব এনিমি এলিয়েনৰ ক্ষেত্ৰত তেতিয়া পুলিচে ধৰিব পাৰিব এৰেষ্ট কৰিব পাৰিব হেতু সময়ত ডিটেনশন কৰিব পাৰিব যেতিয়া যুদ্ধ হৈ থাকে কোনো দেশৰ লগত আৰু সেই দেশৰ নাগৰিক যদি ভাৰতবৰ্ষত থাকে ওকে সো এলিয়েন হৈছে দুই ধৰণৰ ফ্ৰেন্ডলি এলিয়েন আৰু এনিমি এলিয়েন তেওঁলোকৰ কাৰণে ফান্ডামেন্টাল ৰাইটস বাকিখিনি প্ৰযোজ্য হ'ব তেওঁলোকৰ সেইখিনি অধিকাৰ পাব অলৰাইট বাকি সিটিজেনছখিনি কাৰণটো আছে এতিয়া আমি কি ধৰণৰ নাগৰিকত্ব দিয়া হৈছিল প্ৰথম আহিব 1950 সময়ত যেতিয়া স্বাধীনতাৰ মানে পাছত সংবিধানখন বনোৱা হৈছিল 26 জানুৱাৰী 1950 চন সেই দিনটো ধৰা হৈছিল এট দা ডে অফ কমেন্সমেন্ট তো ডে অফ কমেন্সমেন্ট বুলি কোৱা হয় citizenship is conferred upon every person who has his or her domicile in the territory of India and the ভাৰতবৰ্ষৰ ভিতৰত তেওঁলোকৰ তেওঁলোক বসবাস কৰি আছে সেই সময়ছোৱাত আৰু তেওঁলোক ভাৰততে জন্ম হৈছিল কোনোবা এজন মাক বা দেউতা any of his her parents are born in India okay নিজে জন্ম হৈছে বা তেওঁৰ মাতৃ বা পিতৃ জন্ম হৈছে ভাৰতবৰ্ষত বা 5 বছৰ ধৰি ভাৰতবৰ্ষত আছিল সেই সময়ছোৱালৈকে 1945 পৰা মিনিমাম 1945 পৰা ভাৰতবৰ্ষত আছিল যদি এইটা ফুলফিল নহয় তেতিয়া হলে তেওঁ ভাৰতবৰ্ষৰ নাগৰিক হ'ব সেই সময়ছোৱাত at the time of commencement of our constitution 1950 জানুৱাৰী 26 ভাৰতত জন্ম হৈছিল ওকে বা ভাৰতৰ মাতৃ বা পিতৃ ভাৰতত জন্ম হৈছিল বা 5 বছৰ ধৰি ভাৰততে আছে সেই সময়ছোৱাত যিখিনি এনেকুৱা মানুহ ফুলফিল কৰে এই কোনোবা এটা ক্ৰাইটেৰিয়া তেওঁ হৈছিল ভাৰতৰ সিটিজেন that is as per article 5 by domicile okay next article 6 ত কোৱা হৈছে যিখিনি মানুহ মাইগ্ৰেট কৰিলে এতিয়া মাইগ্ৰেচন কি হৈছিল যেতিয়া পাৰ্টিশন হৈছিল এপিনে ওয়েস্ট পাকিস্তান এপিনে ইষ্ট পাকিস্তান ফৰ্ম হ'ল সো বহুতখিনি মানুহ ওয়েস্ট পাকিস্তানলৈ গ'ল কিছুমান ইষ্ট পাকিস্তানলৈ গ'ল আৰু পাকিস্তানৰ পৰা বহুত মানুহ ভাৰতলৈ আহিলে সেই মাইগ্ৰেচন হোৱা মানুহখিনি ক্ষেত্ৰত দুটা কেছ হ'ব এটা হ'ব বিফৰ 19 জুলাই 1948 okay 1948 19 জুলাই আগতে যিখিনি মানুহ আহিছিল তেওঁলোকৰ কাৰণে অলপ সহজ হ'ব তেওঁলোকৰ কাৰণে কি কৈছে he or her either of his parents any of his grandparents were born in India
কোনবা মাইগ্ৰেট কৰি আহিছে বিফৰ 1948 19 জুলাই তেওঁ নিজে জন্ম হৈছে বা তেওঁৰ কোনবা এজন পিতৃ বা মাতৃ জন্ম হৈছে ভাৰতবৰ্ষত বা গ্ৰেণ্ড পেৰেণ্টছ জন্ম হৈছিল ভাৰতবৰ্ষত তেতিয়া তেওঁ সিটিজেনশিপ পাব আৰামছে কোনো প্ৰবলেম নাই তেতিয়া পাকিস্তানলৈ কিবা কাৰণত আছিলেগে পাকিস্তানত গৈ তাৰপা মাইগ্ৰেট কৰি আহিলে তেওঁ নিজে জন্ম হৈছিল বা পিতৃ বা মাতৃ কোনবা এজন জন্ম হৈছিল ভাৰতবৰ্ষত যেটো মানে ভাৰতবৰ্ষ ফৰ্ম নতুনকে আফটাৰ পাৰ্টিশন হে মাটিখিনিত জন্ম হৈছিল বা তেওঁৰ ককা ওকে ককা বা আইতা জন্ম হৈছিল ভাৰতবৰ্ষত তেতিয়াও তেওঁ সিটিজেনশিপ পাব হেতু হ'ব বিফৰ 1948 আৰু এটা সুবিধা আছিল হি শুড হেভ ৰিসাইডেড ইন ইণ্ডিয়া সিন্স হিজ মাইগ্ৰেশন আৰু 1948 ৰ আগতে আহিলে ভাৰতবৰ্ষলৈ আহি পেন যেতিয়া আহিলে তেতিয়া ভাৰততে আছে যেতিয়াৰ পৰা আহিলে তেতিয়াৰ পৰা ভাৰততে থাকিব লাগিব হেতু কন্ডিশন ফুলফিল কৰিব লাগিব ওকে আকৌ যত গুছি গ'ল নহব মানে থাকিব লাগিব তাতে ভাৰততে অলৰাইট সো এটো ফুলফিল হলে পাব আৰামছে সিটিজেনশিপ দ্যাট ইজ বিফৰ 1948 যদি মাইগ্ৰেট কৰি আহিছে বিফৰ 1948 19 জুলাই যে পাছত হোৱাখিনি কাৰণে কি হ'ব 19 জুলাই 1948 পাছত যিখিনি মানুহ মাইগ্ৰেট কৰি আহিলে পাকিস্তানৰ পৰা ওকে তেওঁলোকৰ কাৰণে কন্ডিশন কি হ'ব ফাৰ্স্ট কন্ডিশনটো একেই হ'ব এটো থাকিবই লাগিব ওকে দিস ইজ মাষ্ট that he or either of his parents তেওঁ বা তেওঁৰ পিতৃ মাতৃ কোনবা এজন বা ককা কাইতা কোনবা এজন ভাৰতবৰ্ষত জন্ম হ'বই লাগিব তেতিয়া সিটিজেনশিপ পাব তাৰ লগতে কি কন্ডিশন ফিল আপ কৰিব লাগিব ফুলফিল কৰিব লাগিব যে he had returned to India under a permit of resettlement যে ভাৰতবৰ্ষত ৰিসেটেল হ'বলে তেওঁ আহিছে ঘুৰি আকৌ ঘুৰি না যায় পাকিস্তান আকৌ ঘুৰি না যায় ভাৰতত থাকি সো হেতু এটা পাৰমিশন তেওঁ লৈ আহিছে ওকে হেতু কন্ডিশন ফুলফিল কৰিব লাগিব লগতে he had resided in India after re-migration for at least 6 months তো সমাহ তেওঁ ভাৰতবৰ্ষত থাকিবই লাগিব মিনিমাম ইয়াত আগৰ কেছত কি হৈছিল অহাৰ মানে এমাহ আগতে আহিলেও হ'ব যেতিয়া পা আহিছে খালি তেতিয়া পা থাকিব লাগিব হেতু কন্ডিশন আছিল যে হি শুড হেভ ৰিসাইডেড ইন ইণ্ডিয়া সিন্স হিজ মাইগ্ৰেশন যেতিয়া পা আহিছে তেতিয়া পা থাকিব লাগিব তেতিয়া এমাহে হক লাগিলে এসপ্তাহে হক বা 10 দিনে হক বিফৰ 1907 কিন্তু এটো ক্ষেত্ৰত সমাহ মিনিমাম থাকিবই লাগিব তাৰ পাছতে তেওঁ এপ্লাই কৰিব পাৰিব ওকে বাকি এটোটো কন্ডিশনটো এক নম্বৰ কন্ডিশনটো মাষ্ট ফুলফিল কৰিব লাগিব he had submitted an application for registration to the office তো সমাহ থকাৰ পাছত তেওঁ অফিসত এপ্লাই কৰিব সিটিজেনশিপ অফিসত এপ্লাই কৰিব আৰু হে অফিসাৰজনে তেওঁ গ্ৰান্ট কৰিব লাগিব he has been registered as citizen by that officer okay হে অফিসাৰজনে গ্ৰান্ট কৰিব লাগিব তেতিয়া সিটিজেনশিপ পাব যদি তেওঁ আফটাৰ 1948 ভাৰতবৰ্ষলৈ আহিছে ওকে অন্য দেশৰ পৰা মানে পাকিস্তান বা ইষ্ট পাকিস্তান বা ওয়েষ্ট পাকিস্তানৰ পৰা অলৰাইট সো হেতু হৈছে আৰ্টিকল 6 ৰ আন্ডাৰত হেখিনি প্ৰভিজন আছে ফৰ people who have migrated অলৰাইট নেক্সট আহোইতে আৰ্টিকল 7 আৰ্টিকল 7 টোৱে উল্টাটো কথাটো কৈছে ইয়াত কোনে নাপায় হেতু কথা উল্লেখ কৰা হৈছে নাপায় মানে যিখিনি মানুহ গুছি গল ভাৰতবৰ্ষৰ পৰা মেইনলি ওকে হেখিনি কথা এটা উল্লেখ কৰা হৈছে who migrated to Pakistan after 1st March 1947 are not Indian citizens যিখিনি মানুহ গুছি গল 1947 মাৰ্চ 1 তাৰিখৰ পাছত পাকিস্তানলৈ ইষ্ট বা ওয়েষ্ট হেখিনি মানুহ ভাৰতৰ সিটিজেনশিপ নহয় বুলি উল্লেখ কৰা হৈছে আৰ্টিকল 7 ত কিন্তু হে মানুহখিনি যদি ঘুৰি আহে যদি গৈছিলে গৈ আকৌ যদি ঘুৰি আহে পাকিস্তান থাকি ভাল নাপালে বোলে ইমান হেইকে মাৰা কাটা বহুত বেছি হৈছে ইয়াতে ঘুৰি গুছি আহিলে তো তেতিয়া কি হ'ব they have to fulfill following conditions তলৰ কন্ডিশনলা ফুলফিল কৰিব লাগিব he either of his parents or any of his grandparents were born in India to must থাকিবই লাগিব মানে ভাৰতৰ সিটিজেনশিপ হ'বলে হলে হেতু সময় 1950 ওকে 1950 হেতু কন্ডিশন আছিলে মানে হেতু থাকিবই লাগিব he had returned to India with a permit for resettlement তো আৰ্টিকল 6 ৰ যিখিনি পাছৰটো আসলে নাই আফটাৰ 1907 1948 তো তাৰ লগত মিলে একেখিনি কথাই ওকে হেখিনি কন্ডিশন ফুলফিল কৰিব লাগিব যিখিনি আগৰ আৰ্টিকল 6 ৰ তলত আসলে হেতু যেটো 1907 1948 হলে obviously ইয়াৰ পাছত হ'ব মানে ইয়াৰ পাছত হ'ব আৰু কিন্তু যদি ঘুৰি নাহে তেতিয়া কি হ'ব হেখিনি মানে ইন্ডিয়া সিটিজেন নহয় বুলি ডিক্লেয়াৰ কৰি দিয়া হল যিখিনি আগতে ভাৰতৰ সিটিজেন আছিল কিন্তু হেতু সময়ত পাকিস্তানলৈ গুছি গল লগে লগে হেতি ইন্ডিয়াৰ সিটিজেনশিপ হেৰুৱাই পেলালে ওকে দ্যাট ইজ ডান সো দ্যাট ইজ আন্ডাৰ আৰ্টিকল 7 কোন নহয় যে পাকিস্তানলৈ যিখিনি মানুহ গুছি গল হেখিনি আৰু ভাৰতৰ সিটিজেনশিপ হৈ থকা নাই অলৰাইট যদি ঘুৰি আহে আকৌ আৰ্টিকল 7 বা আৰ্টিকল 6 ৰ যিখিনি কথা আছে আফটাৰ 1948 19 জুলাই হেখিনি কথা ফুলফিল কৰিব লাগিব কই কোনবা জন পিতৃ মাতৃ বা ককা আইতা থাকিব লাগিব ভাৰতত জন্ম হোৱা বা এপ্লাই কৰিব লাগিব সমাহ ভাৰতত থাকি অলৰাইট সো হেখিনি হ'ব তেওঁলোকৰ ক্ষেত্ৰত নেক্সট আৰ্টিকল 8 ত কোৱা হৈছে যিখিনি ভাৰতীয় মানুহ ভাৰতৰ বাহিৰত আছিল ভাৰত মানে হে আনডিভাইডেড ইণ্ডিয়াৰ কথা কোৱা হৈছে মানে ইণ্ডিয়া পাকিস্তান বাংলাদেশ মিলাই যিখন আনডিভাইডেড ইণ্ডিয়া আছিল হে ইণ্ডিয়াত
ইণ্ডিয়াৰ নাগৰিক কোনবা যদি বাহিৰত দেশত কোনবা দেশত আছে মানে ইণ্ডিয়াটো নহয় পাকিস্তানতো নহয় বাংলাদেশো নহয় তাৰ বাহিৰৰ কোনবা দেশত যদি আছে সেই মানুহখিনিয়ে হেতু সময়ত 1950 ত কেনেকুৱা ধৰণে নাগৰিকত্ব পাব হেতু কথা উল্লেখ কৰা হৈছে আৰ্টিকল 8 ত He, either of his parents, any of his grandparents were born in undivided India. জন্ম লাভ কৰিব লাগিব তেওঁ আগৰ কন্ডিশনটোৱে যে তেওঁৰ পিতৃ বা মাতৃ বা তেওঁৰ ককা বা আইতা থাকিব লাগিব জন্ম ভাৰতবৰ্ষত undivided India. Okay. Registered কৰিব লাগিব as citizen of India by the diplomatic council representative of India. Indiaৰ diplomatic council representative তেওঁক diplomatic বা councilor representative of India তেওঁক register কৰিব লাগিব as a citizen. Okay, এই দুটা কন্ডিশন ফুলফিল কৰিলে তেওঁ ভাৰতীয় নাগৰিক হৈ পৰিব হেতু সময়ত হৈ পৰিছিল okay 1950 কমেন্সমেন্টৰ সময়ত that is article 8 that is about Indians at that time residing outside India outside undivided India next is article 9 এতিয়া article 9 ৰ ক্ষেত্ৰত কোৱা হৈছে কি কোনবাই যদি voluntarily বেলেগ or citizenship law if someone voluntarily takes citizenship of a foreign state before commencement of the constitution he is not deemed to be citizen under article 568 7 to নহয় হেতু কথা কৈছে 7 ত পাকিস্তানলৈ যোৱা কথা কৈছে কোনবাই যদি বেলেগ দেশৰ citizenship লৈ আছে ওকে হেতু সময়ত তেতিয়া তেওঁ এইগিটাৰ আন্ডাৰত citizenship ল'ব নোৱাৰে 568 আৰ্টিকলৰ আন্ডাৰ citizenship ল'ব নোৱাৰে কাৰণ ভাৰতৰ যেটো citizenship এটো মই আগতে উল্লেখ কৰিছো এটি সিঙ্গল citizenship ওকে ভাৰতবৰ্ষৰ নাগৰিকত্বটো সিঙ্গল সিস্টেম মানে অকল ভাৰতৰহে নাগৰিক হ'ব পাৰিব লগতে অন্য দেশৰ নাগৰিক হ'ব নোৱাৰে হেতু কাৰণে যদি তেওঁ ভলান্টাৰিলি বেলেগ দেশৰ নাগৰিকত্ব লৈছে তেতিয়া হলে তেওঁ হেখন দেশৰ নাগৰিক হ'ব ভাৰতৰ নাগৰিক হৈ নাথাকে আৰু that is as per article 9 তেওঁ হেখন দেশৰ নাগৰিকত্ব এৰিব লাগিব ভাৰতত আহিব লাগিব থাকিব লাগিব মিনিমাম ডিউৰেচন টাইমটো তাৰ পিছতে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ পিছত তেওঁ চাব এপ্লিকেশনখন তাৰ পিছত একচেপ্ট হয় নহয় এটো চাব ওকে এতিয়া ৰিসেন্টলি অক্ষয় কুমাৰৰ ক্ষেত্ৰত তেনেকুৱা হৈছিলে অক্ষয় কুমাৰ কি হৈছিলে কানাডা সিটিজেনশিপ লৈছিলে তাৰ পিছত তেওঁ ভাৰতৰ সিটিজেনশিপ ল'বৰ কাৰণে কানাডা সিটিজেনশিপ এৰিব লগা হৈছিলে ওকে এৰি আকৌ ভাৰতত মিনিমাম এটা টাইম থাকিব লগা হৈছিলে তাৰ পিছতে তেওঁ ইণ্ডিয়া সিটিজেনশিপৰ কাৰণে এপ্লাই কৰি লাভ কৰিছিলে পাছত ৰাইট সো হেতু আৰ্টিকল 9 ত তেনেকৈ উল্লেখ কৰা হৈছে Article 10 Indian citizens who are granted citizenship under 568 will continue to be Indian citizen okay but is subjected to laws passed by parliament the parliament also অধিকাৰ আছে যে এখিনি যিখিনি নিয়ম আছে আৰ্টিকল 568 ৰ আন্ডাৰ okay হেখিনি হলনি কৰিব পায় যিকোনো সময়তে এমেন্ডমেন্ট এক পাস কৰি okay যেটো কৈ থকা হৈছে সময় সো তাৰ বাহিৰে যি সকলে পাইছে বা সিটিজেনশিপ তেওঁলোক কন্টিনিউ থাকিব তেওঁ সিটিজেনশিপ কন্টিনিউ থাকিব লাগিলে ক্ৰিমিনেল হওক okay দাগী অপৰাধী হওক তেওঁ সিটিজেনশিপ কন্টিনিউ থাকিব যদিহে হে নিয়মখিনি হলনি নকৰে পাৰ্লিয়ামেন্টৰ অধিকাৰ আছে নিয়মখিনি হলনি কৰা কৰিব পাৰে যদি নকৰে তেতিয়ালৈকে তেওঁলোকৰ সিটিজেনশিপ অব্যাহত থাকিব বা কোনোবা কাৰণত যদি সিটিজেন হেৰি হয় মানে কিবা গভৰ্ণমেন্টে ভাবে যে সিটিজেনশিপটো ফ্ৰডলি লৈছে ভুল তথ্য দি সিটিজেনশিপ আয়ত্ত কৰিছিলে তেতিয়া হলে সিটিজেনশিপ নাকচ কৰিব পাৰে অলৰাইট আদাৰৱাইজ he will be continue to be Indian citizen as per article 10 article 11 gives power to the parliament to regulate the right of citizenship এটো অলৰেডি কৈছে যে যেটো নিয়ম আছে যেখিনি সিটিজেনশিপৰ হেখিনি হলনি কৰিব পাৰে পাৰ্লিয়ামেন্টে যিকোনো সময়তে মানে এক্ট পাস কৰি বিল পাস কৰি ওকে সো এটা প্ৰসিডিউৰ থ্ৰু দি সো হেতু আছে উল্লেখ আৰ্টিকল 11 ত that is about the power of the parliament regarding changes in the citizenship act বা citizenship articles okay so হেখিনি পাৱাৰ দিয়া হৈছে পাৰ্লিয়ামেন্টক যিকোনো সময়তে হলনি কৰিবৰ কাৰণে along with laws on citizenship the parliament can repeal reject citizenship as well নিয়মখিনি লগতে কাৰবাৰ নাগৰিকত্বক সৰ্ব কৰা অধিকাৰো পাৰ্লিয়ামেন্টক দিয়া হৈছে কনস্টিটিউচনে পাৰ্লিয়ামেন্টক অধিকাৰ দিছে যে নিয়মখিনি হলনি কৰিব পাৰে লগতে যদি কোনো নাগৰিকৰ নাগৰিকত্বটো ভ্যালিড নহয় বুলি ভাবে তেতিয়া হলে হেতু ইনভ্যালিড বা ৰিপিল বা ৰিজেক্ট কৰিব পাৰে পাৰ্লিয়ামেন্টে যিকোনো সময়তে okay that is as per article 11 which is the power of our parliament regarding citizenship acts as well as citizenship parliament okay article 11 এতিয়া কি মডিফিকেশন হৈছে সময় কি হলনি হল বহুত এক পাস হল একখিনি পাস কৰি হৈ সিটিজেনশিপৰ যিখিনি নিয়ম আছে বৰ্তমান ভাৰতৰ সিটিজেনশিপ লব পৰা যিখিনি উপায় আছে হেখিনি কি হৈ আছে কেনেকুৱা কন্ডিশন আছে হেখিনি ডিসকাস কৰিম এতিয়া ওকে পাঁচটা ওয়ে আছে টু একুৱায়াৰ সিটিজেনশিপ অফ ইন্ডিয়া that is as per 1955 যেটো এক্ট আছিল CAA Constitution Amendment Act 1955 তাৰ জৰিয়তে পাঁচটা কোৱা হৈছিল হেখিনিও সময় হলনি হৈছে তো কি হলনি আমি চাও ইয়াত পাঁচটা আছে পাঁচটা এটা ট্ৰিক আছে মনত ৰখাৰ
ওকে এটো হৈছে বদ্ৰীনাথ BDRINATH এখিনি কি হয় আমি চাই যাম প্ৰথম বি টো হৈছে বি ফৰ বাই বাৰ্থ এতিয়া বাই বাৰ্থত আকৌ তিনটা কন্ডিশন আছে তিনটা পাৰ্ট আছে মানে সময় হলনি হয় কি হৈছে আমি চাও প্ৰথম কথাটো হৈছে কি যদি 26 জানুৱাৰী 1950 চনৰ হে তাৰিখৰ পৰা ধৰি লৈ 1 জুলাই 1987 লৈকে এই সময়ছোৱাত যে কোনোবা ভাৰতত জন্ম হৈছে ওকে তেতিয়া হলে তেওঁ ভাৰতৰ সিটিজেনশিপ ল'ব পাৰিব হলে তেওঁ ভাৰতৰ সিটিজেনশিপ হয় ভাৰতৰ সিটিজেন হয় ভাৰতৰ সিটিজেনশিপ তেওঁৰ হাতত আছে বাই বাৰ্থ ওকে সেই সময়ছোৱাত যোন জন্ম হৈছে ভাৰতবৰ্ষত তেওঁ ভাৰতীয় নাগৰিক A person born after 1987 considered Indian citizenship only if one of the parents should be Indian at the time of birth. 1987 er agoleke janma hole hol bharatot janma hole bharator nagorik okay kintu 1987 er pasot tetia ki hobo kunba ejon pitri ba matri bharator nagorik hoboi lagibo at the time of birth kunba ejon bharator nagorik hoboi lagibo tar piso ahila 2003 sonor ka citizenship amendment act 2003 হেতুৱে হলনি কৰিলে এটো মানে 1955 ত আসলে এটো কন্ডিশন 1955 ত আসলে তাৰ পিছত হলনি হৈছিলে 87 লৈকে হল তাৰ পিছত 2003 যেটো হল তাত কি কৰিলে যে আফটাৰ 2004 এ 3/12/2004 3/12/2004 one is considered Indian citizen only if both of the parents are citizen of India দুইজনে ভাৰতৰ পিতৃ-মাতৃ হ'ব লাগিব বা one of the parents is a citizen of India bapek ba mak bharator nagorik aru ijon jodi bapek bharator nagorik if father is Indian citizenship the mother legal hobo lagibo legal mane migrant hobo lagibo obviously jodi citizen nohoy tetla obviously migrant hobo migrant দুই ধৰণৰ থাকে তা illegal তা legal okay তাৰমানে ইয়াত বাংলাদেশী যেটো প্ৰবলেম ক্ৰিয়েট হৈছিলে সো হেতু ক্ষেত্ৰতে হলনি কৰা হৈছিলে মেইনলি okay সো বাকি যদি দেউতাক ইন্ডিয়ান সিটিজেনশিপ হয় মাক জনি ইলিগেল হ'ব নোৱাৰিব লিগেল মাইগ্ৰেন্ট হ'ব লাগিব দুইজন যদি সিটিজেন হয়তো প্ৰবলেমে নাই দুইজন যদি ইন্ডিয়ান সিটিজেন তো প্ৰবলেমে নাই যদি নহয় মানে সিটিজেন কোনবাজন যদি নহয় তেতালে লিগেল মাইগ্ৰেন্ট হ'ব লাগিব এট দা টাইম অফ বাৰ্থ ওকে দ্যাট ওয়াজ সিন্স ইন 2003 ওকে তাৰ পিছৰ পৰা যিখিনি হল মানে এজন হলে তেতিয়ালে বাকিজন লিগেল মাইগ্ৰেন্ট হ'বই লাগিব ইলিগেল মানে বাংলাদেশী বিয়াপাতি হলে লছে জন্ম দিলে হেখিনি ভাৰতীয় নাগৰিক নহব illegal Bangladeshi. Next, by descent na Bodrinathar যেটো মই strict কৈছিলো Bodrinathar a to নাই খালি BDRINATH so D for হৈ গল by descent মানে ইয়াত উল্লেখ কৰা হৈছে যিখিনি মানুহ ভাৰতৰ বাহিৰত আছিল ভাৰতীয় নাগৰিক যিখিনি বাহিৰত আছে তেওঁলোকৰ যি সন্তান জন্ম হয় তেতিয়াহলে তেওঁলোকে কেনেকৈ নাগৰিকত্ব পাব okay a person born outside India between 1950 26 January 1950 to 1992 9 December 1992 is a citizen of India if his or her father was a citizen of India at the time of birth so কোনবা এজন মানুহ ভাৰতৰ বাহিৰত suppose কিবা চাকৰি কাৰণে গৈছিলে সেই সময়তে তেওঁৰ সন্তান জন্ম হল between 1950 1992 okay so সেই সন্তান তো ভাৰতৰ নাগৰিক হ'ব কাৰণ তেওঁৰ দেউতাকো ভাৰতৰ নাগৰিক যদিও বেলেগ দেশত আছে গৈ দেউতাক খালি দেটো মনত ৰাখিবা তো দেউতাক হেতু হৈছে 1992 তাৰ পাছত কি হল চাও আফটাৰ 10 ডিসেম্বৰ 1992 ওকে এটো কন্ডিশন আছিল 1992 9 ডিসেম্বৰ লৈকে তাৰ পাছত কি কৰা হল যে ওয়ান অফ দা পেৰেন্টস হলে হ'ব বাহিৰত আছে কি গৈ কিবা চাকৰি হতে বা অন্য কোনো কামত ওকে সন্তান জন্ম হল তেওঁ ভাৰতৰ নাগৰিক হ'ব যদি মাতৃ বা পিতৃ কোনোবা এজন ভাৰতৰ নাগৰিক হয় সেই সময়ছোৱাত ভাৰতৰ নাগৰিক হৈ বেলেগ দেশত আছে গৈ তেতিয়াও সেই সন্তানটো ভাৰতৰ নাগৰিক হ'ব Yet agote asla only father yet one of the parents. After December 3, 2004, okay, a person born outside India shall not be citizen of India by descent. Alright, yet now descent মানে উত্তৰ হৰি বাপেকৰ বা পুতেকলে পাইছে বা মাকৰ বা পুতেকলে বা জিয়েকলে পাইছে হেতু চলি আহিছিল বাই descent হে বাই descent তো উঠাই দিয়া হল কেতিয়া 2003 চনৰ যেটো এক্ট আসলে তাৰ থ্ৰুদি আৰু 2004 চনত কি কৰা হল বাই descent তো অতৰাই কি কন্ডিশন দিয়া হল যে unless his birth is registered at an Indian consulate within 1 year of date of birth like Indian consulate থাকে বেলেগ দেশত থাকে embassy তাত consulate থাকে তাত consulate apply কৰিব লাগিব এবছৰ ভিতৰত জন্মৰ এবছৰ ভিতৰত apply কৰিব লাগিব তেতিয়াহে পাব লগতে পাৰমিশন পাব লাগিব okay or with the permission of central government এই বা central government of permission পাব লাগিব after the expiry যদি হে period to পাৰ হৈ গৈছে
মানে যদি এবছৰ সময়টো পাৰ হৈ গৈছে তেতিয়াহ'লে সেই পাৰ হৈ যোৱাৰ পিছত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন লৈ এপ্লাই কৰিব লাগিব চিটিজেনশ্বিপৰ কাৰণে অলৰাইট আৰু সেইটো ৰেজিষ্টাৰ কৰিব লাগিব ইণ্ডিয়ান কনচুলেটত উইদিন 1 year of birth if he is born in another country and if his one of the parents is a citizen of India at the time of birth okay সেইখিনি কন্ডিশন হল বাই ডিসেন্টৰ আন্ডাৰত সেইটো হলনি হয় এতিয়া এইটো কন্ডিশন চলি আছে মানে okay next আহিলে বদ্ৰীনাথৰ বদ্ৰী RE registration okay registrationত কি হ'ব central government can register anyone কাকা ৰেজিষ্টাৰ কৰিব পাৰে কন্ডিশন আমি চাও 7 বছৰ ধৰি ভাৰততে আছে তেতিয়াহলে তেনেকুৱা ব্যক্তিক ভাৰতৰ গভৰ্ণমেণ্টে কনসিডাৰ কৰিব পাৰে ইণ্ডিয়ান সিটিজেন হিচাপে কনসিডাৰ কৰিব পাৰে যদি 7 বছৰ আছে খালি তেওঁ এপ্লাই কৰিব লাগিব ৰেজিষ্ট্ৰেচনৰ কাৰণে সিটিজেনশ্বিপৰ কাৰণে এপ্লাই কৰিব লাগিব এনি পাৰসন অফ ইণ্ডিয়ান অৰিজিন লিভিং ইন এনি কান্ট্ৰি আউটসাইড আনডিভাইডেড ইণ্ডিয়া ওকে যদি কোনোবা বেলেগ দেশৰ মানুহ আছে মানে আনডিভাইডেড ইণ্ডিয়া মানে কি ইণ্ডিয়া পাকিস্তান বাংলাদেশৰ বাহিৰে অন্য কোনোবা দেশত থকা নাগৰিক যদি চৰকাৰে ভাবে বিচাৰে দিব ইণ্ডিয়ান সিটিজেনশ্বিপ দিব উপহাৰ টাইপৰ দিব পাৰে বুলি ভাবা তেতিয়াহলে তেনেকুৱা মানুহক দিব পাৰে ভাৰত চৰকাৰে এনি পাৰসন অফ ইণ্ডিয়ান অৰিজিন হ'ব লাগিব খালি ইণ্ডিয়ান অৰিজিন হ'ব লাগিব ওকে তেওঁৰ পিতৃ মাতৃ বা ককা আইতা কোনোবা ভাৰতত জন্ম হ'ব লাগিব লিভিং ইন এনি কান্ট্ৰি আউটসাইড ইণ্ডিয়া আনডিভাইডেড ইণ্ডিয়া দ্যাট কেন বি গ্ৰান্টেড citizenship under registration by central government okay a person married to a citizen of India and ordinarily living in India for 7 years okay person eজন ভাৰতত বিয়া পাতিলে বেলেগ দেশৰ নাগৰিক ভাৰতৰ নাগৰিকক বিয়া পাতিছে বিয়া পাতি 7 বছৰ ধৰি আছে তেতিয়াও ভাৰতৰ নাগৰিকত্ব পাব কিন্তু ইয়াত লিগেল টু ইম্পৰ্টেন্ট লিগেল হ'ব লাগিব okay লিগেল মাইগ্ৰেন্ট হ'ব লাগিব যোনজন আহিছে বিয়া পাতিছে থাকিছে লিগেল মাইগ্ৰেন্ট হ'ব লাগিব okay ইলিগেল হলে 10 বছৰ মান থাকিব লাগিব ডিটেনশন হৈ থাকিব লাগিব তেতিয়াও পিছতো পাইগে 10 years ডিটেনশন টাইম এটা আছে ইলিগেল মাইগ্ৰেন্ট হলে এটো উল্লেখ কৰিম minor children or adults who have Indian parents minor children adult তেওঁলোকক প্ৰদান কৰিব ৰেজিষ্ট্ৰেচন থ্ৰু দি সিটিজেনশ্বিপ গ্ৰান্ট কৰিব পাৰে চেন্ট্ৰেল গভৰ্ণমেণ্টে পাৰসন অফ ফুল এজ এণ্ড কেপাচিটি এডাল্ট মানুহ কি আৰু কোনো ধৰণৰ অক্ষমতা নাই who or either of his parents was earlier citizen of independent India and ordinarily living in India for 12 months so তেওঁৰ কোনোবা মানে এডাল্ট মানুহ যাৰ পিতৃ বা মাতৃ ভাৰতবৰ্ষৰ নাগৰিক আছিল after 1947 okay independent India নাগৰিক আছিল আৰু পিছত নাগৰিকত্ব মানে তেওঁ গুছি গৈছে বেলেগ দেশলে আৰু পাছত ইণ্ডিয়াত আহি আছে 12 মাহ ধৰি আছে তেওঁক ৰেজিষ্ট্ৰেচন নৰ কাৰণে তেওঁ ভ্যালিড মানে তেওঁ এলিজিবল মানে তেওঁ ৰেজিষ্ট্ৰেচন কৰিব পাৰে ইণ্ডিয়ান সিটিজেন হিচাপে খালি তেওঁ বাকি যদি বেলেগ দেশৰ সিটিজেনশ্বিপ আছে হেতু এৰিব লাগিব অন্য দেশৰ সিটিজেনশ্বিপ যদি আছে হেতু এৰি ভাৰতৰ নাগৰিকত্বৰ কাৰণে এপ্লাই কৰিব পাৰে তেওঁ তাৰ কাৰণে তেওঁ 12 মাহ থাকিব লাগিব A person of full age and capacity who is an overseas Indian card holder for 5 years of and ordinarily living in India for 12 months. কোনোবা এজন ভাৰতীয় নাগৰিক overseas Indian card আছে তেওঁ মানে ভাৰত বেলেগ দেশত অলৰেডি ইণ্ডিয়ান কনসুলেটৰ ৰেজিষ্টাৰ হৈ আছে হৈ এখন কাৰ্ড লৈ আছে overseas Indian card holder for 5 years বেলেগ দেশৰ নাগৰিকত্ব নাই তেওঁৰ ওচৰত আৰু ভাৰতত আহি 12 মাহ আছে মিনিমাম 12 মাহ আছে তেওঁকো থ্ৰু ৰেজিষ্ট্ৰেচন চেন্ট্ৰেল গভৰ্ণমেণ্টে ইণ্ডিয়ান সিটিজেনশ্বিপ দিব পাৰে okay person of full age and capacity who is an overseas Indian card holder for 5 years of and ordinarily living in India for 12 months right কিবা যদি বুজি পোৱা নাই এইখিনি আসলে ইমান ডিটেইল দৰকাৰ হোৱা নাই এতিয়ালৈকে যিবিলাক আমাৰ অসমৰ পৰীক্ষা আছে এপিএসসি হক বা ডাইৰেক্ট ৰিক্ৰুটমেন্টৰ পৰীক্ষা হওক কিন্তু সময় কি পৰীক্ষাবিলাক টান হৈ গৈ আছে আৰু এপিএসসি মই ভাবো এইবিলাক টেৰিটৰি হুমাব লাহেকে ওকে আৰু ইয়াৰ পৰা প্ৰশ্ন হদিবলৈ বহুত প্ৰশ্ন আছে ওকে সৰু ষ্টেটমেন্টৰ বা সৰু ফেক্টৰ পৰা এইবিলাক টাইম বিলাক ইয়াৰ বিলাক সেইবিলাকৰ পৰা বহুত প্ৰশ্ন সৃষ্টি কৰিব পাৰে ওকে সো লাহে লাহে এইবিলাকৰ পৰা প্ৰশ্ন আৰম্ভ হ'ব সো সেই কাৰণে পঢ়ি থকা ভাল আৰু সোনকালেই হ'ব কাৰণ টান হৈ গৈ আছে প্ৰতিটো এক্সামে ইটুতকে ইটু পেপাৰবিলাক টান হৈ অহা দেখা পোৱা গৈছে ওকে বাই নেচাৰেলাইজেশন মানে প্ৰাকৃতিক ভাৱে বহুত বছৰ ভাৰততে আছে তাৰপিছত লাহে লাহে আৰু মানে ভাৰতৰ নাগৰিক হৈ গৈছে ওকে তো তাত কেনেকুৱা ধৰণৰ কন্ডিশন আছে চাও চেন্ট্ৰেল গভৰ্ণমেণ্ট অন এন এপ্লিকেশন কেন গ্ৰান্ট আগৰটো মানে ৰেজিষ্ট্ৰেচনটো চেন্ট্ৰেল গভৰ্ণমেণ্টে নিজে ৰেজিষ্টাৰ কৰায় ওকে আৰু বা হেড চেন্ট্ৰেলখন নিজে কনসিডাৰ কৰে যে তেওঁ নাগৰিকত্ব পাব লাগে বুলি এটো ক্ষেত্ৰত মানে নৰমালি যেটো এপ্লাই কৰি হয়গে সাধাৰণ নাগৰিকৰ কাৰণে এটো কাৰণে অলপ স্পেশাল মানুহৰ কাৰণে আৰু বাহিৰৰ পৰা আহিছে ওকে বা কোনো বেলেগ দেশৰ মানুহৰ স্পেশাল মানুহৰ কাৰণে আৰু এটো হৈছে অলপ নেচাৰেলাইজেশন মানে প্ৰাকৃতিক মানে সাধাৰণ মানুহ
Central government on an application can grant a certificate of naturalization to any person if he is not a citizen of any country where citizens of India are prevented from becoming citizens of that country by naturalization. কোনোবা এনেকুৱা এখন দেশ য'ত ভাৰতৰ নাগৰিক নেচাৰেলি মানে চিটিজেন হ'বগৈ নোৱাৰে কোনোবা নাগৰিক সাপোজ চাইনাত আছে কি চাইনাত বহুত বছৰ থাকিলেও চাইনাৰ নাগৰিক হ'বগৈ নোৱাৰে তেনেকুৱা দেশৰ নাগৰিকক ভাৰততো তেনেকৈ নাগৰিকত্ব দিয়া নহয় যে বহুত বছৰ আছে বুলি নাগৰিকত্ব দি দিয়া নহয় কাৰণ কিয় নিদিয়ে কাৰণ তহঁতৰ দেশতো আমাৰ নাগৰিকক নিদিয়ে ওকে সো হেতু কাৰণে দিয়া নহয় তেনেকুৱা দেশৰ নাগৰিকক তাৰ বাহিৰে বাকি দেশৰ নাগৰিকক কিন্তু দিয়া হয় থ্ৰু নেচাৰেলাইজেশ্যন ওকে He renounced the citizenship of any other country if his Indian citizenship is accepted. So etu ki hobo jodi etu to sobor khetrote projojjo hobo je jodi bharator nagorikotto pae loge loge baki dekhor nagorikotto to eibo lagibo. Onno je dekhor nagorikotto ase jodi he ase tetiao eibo lagibo. Point C, residing in India or in a government service or partly in one and partly in another for 12 months immediately preceding the date of application. So 12 মাহ ভাৰতবৰ্ষত আছেহি হে 12 মাহৰ কে মাহমান এনেই আছে কে মাহমান গভৰ্ণমেণ্ট সাৰ্ভিসত আছে কোনবা গভৰ্ণমেণ্ট সাৰ্ভিসত থকা মানুহ ভাৰতৰ নাগৰিক নহয় তেতিয়াও তেওঁ নাগৰিকত্বৰ কাৰণে এলিজিবল হ'ব এপ্লাই কৰিব পাৰিব আৰু পাবও তেতিয়া খালি তেওঁ 12 মাহ ভাৰতত থাকিব লাগিব আৰু লগতে গভৰ্ণমেণ্ট যে সাৰ্ভিসত থাকে ওকে কে মাহমান বা গোটেই কে মাহে গভৰ্ণমেণ্ট সাৰ্ভিসত আছে তেতিয়ালে তেওঁ এলিজিবল হয় টু গেট ইণ্ডিয়ান সিটিজেনশিপ গুড ক্যাৰেক্টাৰ থাকিব লাগিব ওকে দ্যাট ইজ আদাৰ ইম্পৰ্টেন্ট ক্যাৰেক্টাৰ মানে criteria to get Indian citizenship bhal choritro hobo laibo having good knowledge of Indian languages specified in the 8th schedule jekita bhasha ase 8th schedule amar tar keta manor at least keta manor mane gyan thakibo laibo okay keta manor gyan thakibo laibo hindi especially hindi ba edi kunjon rajyot ase hekhon rajyor bengali okhomia ba tenokwa dhanor bhasha bilakor jek bhal gyan thakibo laibo hetu test koribo citizenship diar agote He intends to live in India or remain in government service if his certificate of naturalization is granted. Okay, so government service jodi kori ase tehole government service continue koribo laibo citizenship poa piso erile no hobo aru logote bharatborkhot thakibo boli eta সংকল্প promiseta koribo laibo he intends to live in India thakibo laibo je citizenship poa piso ako beleg dekhole gusi gole no hobo all right so that is by naturalization tetia Indian citizenship pabo Next is by incorporation of territory. Incorporation of territory মানে কোনোবা বেলেগ দেশৰ যদি এৰিয়া এটা ভাৰতবৰ্ষৰ লৈ লয় তেতিয়াহলে সেই এৰিয়াটোত বাস কৰি থকা যিখিনি নাগৰিক আছে সেইখিনিও নিজে নিজে অটোমেটিক্যালি ভাৰতৰ নাগৰিক হৈ যাব ওকে যেনেকৈ পণ্ডুচেৰীটো ভাৰতৰ দখললৈ আহিছিলে পাছত সিকিম ভাৰতৰ দখললৈ ভাৰতৰ অন্তৰ্ভুক্ত হৈছিলে পাছত গোৱা পাছত অন্তৰ্ভুক্ত হৈছিলে তো তাত যিখিনি নাগৰিক আছিলে সেইখিনি নাগৰিক ভাৰতৰ নাগৰিক অটোমেটিক্যালি হৈ গৈছিলে ওকে সেই অঞ্চলটো সেই দেশখনৰ নাগৰিক হ'ব লাগিব তেতিয়া ওকে সো হেখিনি ভাৰতবৰ্ষৰ নাগৰিক হৈ যাব তেতিয়া আৰু হেতু হ'ব বাই ইনকৰ্পোৰেচন অফ টেৰিটৰি আন্ডাৰত আৰু টি ফৰ টেৰিটৰি আমাৰ ট্ৰিকটো হ'ব তেনেকৈ মই লিখলে 5টা হয় এটো এটা স্পেশাল এটা আছে কন্ডিশন হেকিটা আমি পাছত হেতু আমাৰ কাৰণে স্পেশালি আসাম ৰেকৰ্ডৰ আন্ডাৰত যিখিনি আছিলে অসমৰ ক্ষেত্ৰত হেতু পিছত আহিব তো 5টা মেইন ওকে বাই গোটেই ভাৰতবৰ্ষৰ কাৰণে বি বদ্ৰীনাথ বি DRE হবো এই আই লিখিছিনি মই আগতে এটো চাই লবা কাৰেক্ট এটো হবো BDRENAT তাৰ মানে B for by birth by descent by registration by naturalization by territory by incorporation of territory ওকে বদ্ৰীনাথ এনেকৈ মই দেখিব পাৰ এই ষ্টনে লগাই দিলা ইনে এটা তো এই ষ্টুপা আহি গল মানে আমাৰ সিটিজেনশিপ এমেন্ডমেন্ট এক্ট 1985 ত কি হৈছিলে অসমত হেতু সময়ত কি হৈছিলে 1983 ত অসম আন্দোলন হৈছিলে অসম আন্দোলনৰ পাছত যিখিনি আমাৰ অসম আন্দোলনৰ নেতা আছিলে তেওঁলোক কেন্দ্ৰলৈ গৈছিলে তাত ৰাজীৱ গান্ধী যেতিয়া আছিলে সেই সময়তে ইন্দিৰা গান্ধীৰ মৃত্যু হৈছিলে ইন্দিৰা এছাচিনেশন হৈছিলে তাৰ পাছত প্ৰধানমন্ত্ৰী হৈছিলে ৰাজীৱ গান্ধী তেওঁৰ লগত চুক্তি হৈছিলে অসম চুক্তি আৰু অসম চুক্তিৰ মতে কি হৈছিলে যে who came কোন হ'ব মানে কোন সিটিজেন হ'ব হেতু এক্টৰ আন্ডাৰত 1985 যদি এক পাস হৈছিলে তাৰ পাছত সিটিজেনশিপ আসাম একৰ্ডৰ পাছত সো হেতু তাৰ মতে কোন ভাৰতৰ নাগৰিক হ'ব মানে অসমত কোন নাগৰিকত্ব পাব ভাৰতৰ হেখিনি হ'ব কি who came to Assam before January 1 1966 অসম একৰ্ডৰ আন্ডাৰত যেটো ইয়েৰ ধাৰ্য কৰা হৈছিল যেটো বছৰ যাৰ আগৰ যিখিনি নাগৰিক আছিল বাংলাদেশৰ পৰা অহা হেখিনি ভাৰতৰ হ'ব বুলি ঘোষণা কৰা হৈছিল এটো আছিল 1966 1 জানুৱাৰী 1966 তাৰ আগত অহা মানুহখিনি বাংলাদেশৰ পৰা হিন্দু হওক বা মুছলিমে হওক তেওঁলোক হ'ব ভাৰতৰ নাগৰিক
এতিয়া 1966 পাছত কি হ'ব আমি চাওঁ 1966 পাছত 1971 25 মাৰ্চৰ আগত সেই সময়ছোৱাত যিখিনি মানুহ আহিছিলে বাংলাদেশৰ পৰা অসমলৈ তেওঁলোকৰ ক্ষেত্ৰত কি হ'ব প্ৰথম কথা তেওঁলোকৰ ইণ্ডিয়ান অৰিজিন হ'ব লাগিব ইণ্ডিয়ান অৰিজিন থাকিব লাগিব যে ভাৰতৰ কোনোবা মানে ধৰ্ম ক্ষেত্ৰতে নহয় বা ভাৰতৰ তেওঁলোকৰ মানে ককা আইতাক বা মাক দেউতাক ভাৰতবৰ্ষৰ যিটো মূল ভূখণ্ড তাত জন্ম লাভ কৰা হ'ব লাগিব ওকে তদুপৰি তেওঁলোকে 10 বছৰ এজ এ ফৰেনাৰ থাকিব লাগিব এজ এ ফৰেনাৰ তেওঁলোক 10 বছৰ থাকিব লাগিব য'ত তেওঁলোকৰ বাকিখিনি ৰাইটছ থাকিব ফাণ্ডামেণ্টেল ৰাইটছ গোটেইখিনি থাকিব অনলি ৰাইট টু ভোট নাথাকে বাকিখিনি ফাণ্ডামেণ্টেল ৰাইটছ তেওঁলোকে পাব বাট 10 ইয়াৰ্ছ তেওঁলোক থাকিব লাগিব ফৰেনাৰ হিচাপে ডিটেইন হৈ থাকিব লাগিব ফৰেনাৰ হিচাপে তাৰ পাছত তেওঁলোক এলিজিবল হ'ব টু এপ্লাই ফৰ ইণ্ডিয়ান চিটিজেনশ্বিপ ওকে সো এলিজিবল হ'ব ইণ্ডিয়ান চিটিজেনশ্বিপ পাবৰ কাৰণে তাৰপিছত তেওঁলোকে এপ্লাই কৰিব পাৰিব 10 বছৰ খালি ফৰেনাৰ হৈ থাকিব লাগিব হেতু হ'ব কেতিয়া যেতিয়া 1966 আৰু 1971 ৰ মাজত আহিছে তাৰ পাছত অহা কিন্তু আসাম একৰ্ডৰ মতে নহয় ভাৰতৰ নাগৰিক 1971 ৰ পাছত অহাখিনি কিন্তু তাৰ মাজত অহাখিনি হ'ব ওকে আৰু তেওঁলোকৰ খালি ফৰেনাৰ হিচাপে থাকিব লাগিব 10 বছৰ সময় তাৰ আগৰ অহা কিন্তু প্ৰব্লেমে নাই 1966 ৰ আগত অহাখিনি তেওঁলোক অটোমেটিক্যালি অসমৰ বা ভাৰতৰ নাগৰিক হ'ব হেখিনি হ'ব provision through which okay any person can become an Indian citizen alright এতিয়া আমি চাওঁ CAA 2019 which is very important regarding Assam and Northeast so তাত কি হ'ল তাত ঘোষণা কৰা হ'ল যে ছটা কমিউনিটি Hindus Sikh Buddhists Jains Parsis Christians who came from Pakistan Afghanistan and Bangladesh on or before 31st December 2014 তেওঁলোক ভাৰতৰ নাগৰিকত্ব পাব এতিয়া এই গুটে কথাটোৱে কি হ'ল আসাম একৰ্ডৰ যেটো আছিল চুক্তি যে 1971 ৰ আগত অহাখিনিহে বাংলাদেশী অসমীয়া বা ভাৰতৰ নাগৰিক হ'ব পাৰিব পিছৰখিনি হ'ব নোৱাৰে ওকে 97 ৰ যেটো বছৰ ধাৰ্য কৰা হৈছিল মানে যদি ইণ্ডিয়ান অৰিজিন হয় যদি ইণ্ডিয়ান অৰিজিন নহয় তেতিয়াহ'লে 1966 ৰ আগত হ'ব লাগিব অলৰাইট যদি ইণ্ডিয়ান অৰিজিন আছে তেতিয়াহ'লে 1971 নহ'লে 1966 এই দুটা ইয়াৰ ধৰা হৈছিল কিন্তু যেটো CAA 2019 তাত সেই গুটে চুক্তিটোৱে কাটি দিলে কাটি ইয়াৰটো আনি দিলে 2014 চন কাৰ কাৰণে হিন্দু শিখ বুদ্ধিষ্ট জৈন পাৰ্চিজ এণ্ড খ্ৰীষ্টানছ ছটা কমিউনিটিৰ কাৰণে পাকিস্তান আফগানিস্তান আৰু বাংলাদেশৰ পৰা মেইনলি কি কোৰ বাংলাদেশৰ পৰা হয় আছিল ওকে বাকিখিনিটো পাকিস্তানৰ কিন্তু প্ৰায়ভাগ কনভাৰ্টে হ'ল আৰু আফগানিস্তানৰ ইমান নাছিলে যিখিনি মেইনলি আহিছিলে ক'ৰ পৰা বাংলাদেশৰ পৰা সো সেইখিনি অসমত আহি থুক খাই আছিল আৰু হেতু তেওঁলোকৰ কাৰণে বছৰটো 2014 চন কৰা হ'ল যাৰ ফলত বহুত হুলস্থুল হৈছিল কাৰণ অসম আন্দোলনৰ যেটো মানে মূল ৰিজাল্ট আছিল আসাম একৰ্ড আছিল তাৰ মেইন যিকিটা ইয়াৰ নিৰ্ধাৰণ কৰা হৈছিল সেই ইয়াৰ গিটাই কাটি দিয়া হ'ল অলৰাইট সো হেতু কাৰণে বহুত হুলস্থুল কিন্তু আলটিমেটলি বিলখন পাস হ'ল বিলখন এতিয়া ফোৰ্সতো আছে কিন্তু কিছুমান নিয়ম বনাই হোৱা নাই কাৰণে এতিয়াও পুৰা মানে কৰিব পৰা নাই ওকে প্ৰযোজ্য কৰিব পৰা নাই জানুৱাৰী 2023 ত লাষ্ট এটা নিউজ দেখিছো মই CAA 2019 ৰ ৰিলেটেড য'ত হোম মিনিষ্টাৰে মানে 6 মাহ সময় বিচাৰিছিল তাৰ পাছত একো আপডেট পোৱা নাই এতিয়া যে CAA বিলাক ৰুল আছে এইবিলাক ৰুল আকৌ ভালকে বনাব লাগিব তো সেইখিনি বনাবৰ কাৰণে 6 মাহ সময় লৈছিল ওকে বাকি তাৰ আগতে কিন্তু 10 জানুৱাৰী 2020 ত এখন ফোৰ্সত আহি গৈছিল অফিচিয়েলি exempts from criminal cases related to illegal entry আৰু তাৰ এতিয়া কি কেছটো কৈছে 1971 ৰ পাছত অহাখিনি ইলিগেল মাইগ্ৰেন্ট বুলি হেতু থ্ৰু বাই আসাম একৰ্ড ঘোষণা কৰা হৈছিল আসাম একৰ্ডৰ মতে 1971 চনৰ পাছত অহাখিনি অসমলৈ অহা মানুহখিনি যিখিনি ইলিগেল মাইগ্ৰেন্ট হ'ব লাগিব ওকে তেওঁলোকে ভাৰতৰ নাগৰিক হ'ব নোৱাৰে কোনো পধ্যে কিন্তু যেহেতু 2014 চন কৰি দিয়া হ'ল তাৰ মানে কি হ'ল 97 চনৰ পৰা 2014 অহাখিনি এতিয়া ইলিগেল মাইগ্ৰেন্ট হৈ থকা নাই আৰু তেওঁলোকৰ ক্ষেত্ৰত যিবিলাক মানে ক্ৰিমিনেল কেছ হয় ইলিগেল এন্ট্ৰিৰ কাৰণে সেই ক্ৰিমিনেল কেছটো প্ৰযোজ্য নহ'ব হেতু উল্লেখ কৰিলে CAA 2019 ৰ কাৰণে সো বহুতখিনি ৰিলেক্সেশন কৰি দিয়া হ'ল ওকে এইখিনি ব্যক্তি মানে ধৰ্মৰ ব্যক্তিৰ কাৰণে যাৰ ফলত বহুত প্ৰতিবাদ হৈছিল আৰু প্ৰতিবাদটো মানে জায়েজ আছিল ভেলিড আছিল কাৰণ অসম আন্দোলনৰ কোনো ইমানখিনি শহীদৰ কোনো অৰ্থ নোহোৱা নিচিনা হৈ পৰিছিল ওকে সো হেতু হ'ল CAA 2019 তাৰ পিছত আহিলে লছ অফ সিটিজেনশ্বিপ এটা কি কাৰণত সিটিজেনশ্বিপ হেৰুৱাব পাৰি ৰেহনা হে তেৰে দিল মে RTD ওকে ৰেহনা হে তেৰে দিল RH টো নাই আৰু RTD এনেকে মানে ঠিক আৰু মনত ৰাখে RTD ৰিনাউন্সিয়েশন মানে নিজে যদি এৰি দিছে নিজে অন্য দেশৰ সিটিজেনশ্বিপ লৈছে যেহেতু ভাৰতৰ সিটিজেনশ্বিপটো সিঙ্গল সিটিজেনশ্বিপ হয় সো বেলেগ দেশৰ লৈছে সো ভাৰতটো অটোমেটিক্যালি ৰিনাউন্স কৰিব লাগিব
ওকে এৰিব লাগিব বাই টাৰ্মিনেশ্যন যদি বেলেগ দেশৰ লৈছে এৰা নাই নিজে তেতিয়াহ'লে ভাৰতে চৰকাৰে নিজে হেতু টাৰ্মিনেট কৰি দিব ওকে যেনেকৈ অক্ষয় কুমাৰৰ এক্সাম্পল মই আগতে দিছোঁ যে কানাডাৰ সিটিজেনশ্বিপ লোৱাৰ পাছত তেওঁ ৰিনাউন্স কৰিছিল টাৰ্মিনেট কৰিছিল নাজানো খালি তেওঁ এৰিব লগা হৈছিলে যদি নেৰে তেতিয়া টাৰ্মিনেট কৰি দিব অলৰাইট ডিপ্ৰাইভেশ্যন যদি ফ্ৰডকে লৈছে সিটিজেনশ্বিপ ল'লে ইণ্ডিয়াৰ কিন্তু তাত মানে ভুল আছে কিবা গণ্ডগোল আছে লওঁতে তেতিয়া হেতু ডিপ্ৰাইভ হ'ব হেতু কেনসেল হ'ব ওকে ৰিপিল কৰিব পাৰিব ইণ্ডিয়ান গভৰ্নমেণ্টে হেতু হ'ব বাই ডিপ্ৰাইভেশ্যন সো এইগিটা বাই দিস ways one can lose citizenship of India otherwise ভাৰতত থাকি বাকিখিনি এইগিটা যদি নহয় অন্য যিয়ে নহওক লাগিলে ক্ৰিমিনেল হওক লাগিলে ইণ্ডিয়ান সিটিজেনশ্বিপটো নেহেৰুৱায় ওকে সো এইখিনি হ'ব ইন পাৰ্ট 2 of Indian Constitution article হেগিটা আছে আৰু লগতে যিখিনি মডিফিকেশন হল on by time হেখিনি মই উল্লেখ কৰিলো নেক্সট পাৰ্টত আহিব ভেৰি ইম্পৰ্টেন্ট ফান্ডামেন্টাল ৰাইটস ওকে অলপমান দিয়া দেৰি হৈছে কিন্তু মই চেষ্টা কৰি আছো যিমান পাৰি সোনকালে দিবলে ওকে লগতে ADRE কানো আমি এটা টেষ্ট গ্ৰুপ চলাই আছো তাৰো মানে PDF খিনি যিখিনি কোৱেশ্চন আছিল টপিক ওয়াইজ হেখিনি বনাই থাকোতে অলপ সময় কৈছে অলৰাইট যিখিনি কৰি হেখিনিও লগতে সময় যিমান পাৰি সোনকালে দিয়া চেষ্টা কৰি আছো ওকে যদি কোনবাই ADRE এডভাৰটাইজ অলৰেডি ওলাইছে যদি দি বুলি ভাবিছে যে আমাৰ টেষ্ট গ্ৰুপটো জয়েন কৰা নাই জয়েন কৰিব পৰা মই লিংকটো ডেসক্ৰিপচন দিয়া আছে টেলিগ্ৰাম গ্ৰুপৰ তাত হেল্প হ'ব বহুত অলৰেডি PDF বহুত কিটা দিছো ওকে বাকিখিনিও বনাই থকা হৈছে যত টপিক ওয়াইজ গুটেখিনি সিলেবাসৰ মতে টপিক ওয়াইজ MCQ খিনি মানে গ্ৰুপত দিয়া হৈছে লগতে PDFত ওয়ান লাইনাৰ কোৱেশ্চন হিচাপে হেখিনি প্ৰভাইড কৰা হৈছে ওকে আৰু লগতে আমি পাতকাই নোটছ গ্ৰুপটো আছে যত গুটেখিনি PDF প্ৰভাইড কৰা হৈছে অসম হিষ্ট্ৰী অসম জিওগ্ৰাফি লিটাৰেচাৰ হেখিনিও হেল্পফুল হ'ব ওকে সো আশা কৰিছো দিস ভিডিও উইল হেল্প ইউ থ্যাংক ইউ ভেৰি মাচ